ছাত্রছাত্রী সকল, মই আজি তোমালোকক ত্রিভুজ, যিটো ইংরাজীত কয় ট্রায়াঙ্গল, ক'লে ত্রিভুজৰ বিষয়ে ক'বলৈ আগবাঢ়ো। এতিয়া তোমালোকে চাবা, ত্রি মানে তিনি, হয়নে? আকৌ ভুজ, ভুজ মানে কি? বাহু। তার মানে যিটো বন্ধ চিত্ৰত, বন্ধ চিত্ৰত আমি তিনিডাল বাহু বা ভুজ পাম, সেইটোকে আমি কি বুলি কম? ত্রিভুজ বুলি কম, হয়নে? এতিয়া আমি যদি জ্যামিতিৰ প্রথম যিটো ধারণা, সেই ধারণাটোলে যদি আমি গতি কৰোঁ, তেনেহলে আমি দেখা পাম যে ইয়াত আমি প্রথমতে পাম এটা বিন্দু, হয়নে? সেই বিন্দুটোৱে যেতিয়া গতি কৰিব, তেতিয়া রেখার সৃষ্টি কৰিব। কেতিয়াবা সেই বিন্দুটো একেটা দিশতে বা পোনে পোনে বা সৰলৰূপে গতি কৰিব পাৰে, বা কেতিয়াবা বিন্দুটোৱে কি কৰিব পাৰে, বেঁকা বিৰিকে বা এনেদৰে গতি কৰিব পাৰে। হ'লনে? এতিয়া তাৰপিছত আমি বিন্দুৰ কথা পালোঁ আৰু এইকেইটা ৰেখা পালোঁ। তাৰপিছত আমি এটা চুক বা কোণ, এইটো এটা হ'ল কোণ বা চুক, হ'লনে? ধৰি লোৱা ইয়াত যেনিবা দিলোঁ মই এক্স, এইটোত দিলোঁ ৱাই, এইটোত দিলোঁ জেড, হ'লনে? এতিয়া এই দুডাল ৰেখা বা দুটা বিন্দু দুফালৰ পৰা আহি এটা বিন্দুত যদি লগ লাগে, এনেদৰে এটা বিন্দুত যদি লগ লাগে বা এটা বিন্দুৰ পৰা যদি দুফালে দুটা গতি কৰে, তেনেহ'লে তাৰ ফলত যিটো চুক হ'ব, সেইটোক আমি কম কি বুলি কম? কোণ, হ'লনে? তাৰপিছত এইখিনিলৈকে এইবিলাক কিন্তু খোলা চিত্ৰ, তাৰমানে ইয়াত দেখিছানে, ইয়াত দুডাল বাহু আছে, এইফালে মুকলি হৈ আছে, দুডাল বাহু আছে, এনেকৈ মুকলি হৈ আছে, এইবিলাক হ'ল খোলা চিত্ৰ। যেতিয়া আমি তিনডাল বাহু যেতিয়া আমি লগ লগাই দিম, তাৰমানে এডাল দুডাল তিনডাল, এনেকুৱা তিনডাল আমি বাহু ল'লোঁ, এই তিনডাল বাহু যদি আমি লগ লগাই দিওঁ, তেনেহ'লে কি হ'ব? এইটো এটা বন্ধ চিত্ৰ সৃষ্টি কৰিব। ধৰি ল'লোঁ পি কিউ আৰ, দেখিছানে? ইয়াত আমি এইডালক আমি পি কিউ আকাৰত নামাকৰণ কৰিলোঁ, এইটো কিউ আৰ বুলি নামাকৰণ কৰিলোঁ, আৰু এইটো পি কিউ হিচাপে নামাকৰণ কৰিলোঁ। সেইটো এতিয়া এটা বন্ধ চিত্ৰ, তাৰমানে ইয়াত কেইডাল ৰেখা আছে, বাহু আছে, এডাল দুডাল তিনডাল, হয়নে? এই তিনডাল বাহুৰে যিটো আগুৰা এটা ক্ষেত্ৰ, বন্ধ ক্ষেত্ৰ আমি পাম, সেই বন্ধ ক্ষেত্ৰটোকে আমি কি বুলি কম? ত্ৰিভুজ বুলি কম। এতিয়া এই ত্ৰিভুজবিলাকৰ চাবা আমি ভাগ কৰিম, কেনেকৈ ভাগ কৰিম? ত্ৰিভুজৰ ভাগ বা প্ৰকাৰ ইয়াক আমি দুই ধৰণে ভাগ কৰিম। এটাত আমি পাম এইটো আমি কেনেকৈ কৰিছোঁ, বাহু হিচাপে, তাৰমানে ইয়াক যদি আমি বাহু হিচাপে ভাগ কৰোঁ, তেনেহ'লে আমি কি পাব পাৰোঁ? এটা হ'ল সম বাহু, বুজিছানে? তাৰপিছত আমি ক'ব পাৰোঁ সমদ্বি বাহু, হ'লনে? আৰু তিনি নম্বৰটোত পাম আমি বিষম বাহু, বিষম বাহু। তাৰমানে সমবাহু মানে আমি জানো যে ত্ৰিভুজত তিনিডাল বাহু থাকে, সেই তিনিওডাল বাহুৰ মাপ সমান হ'ব। ধৰি ল'লোঁ মই তোমালোকক এ বি চি বুলিয়ে কৈছোঁ, ধৰি লোৱা এটা চিত্ৰ যেনিবা মই অংকন কৰিলোঁ, এ বি চি এ ত্ৰিভুজটো মই অংকন কৰিলোঁ, আঁকি ল'লোঁ। ইয়াত যদি কি হ'ব লাগিব, এ বিৰ মাপটো যদি বি চি মাপ বা এ চি বা চি এ মাপৰ সৈতে যদি সমান হয়, তেনেহ'লে তাক আমি গম পাম ই এটা সমবাহু,
ত্রিভুজ তাহলে ইয়ার তিনিউডাল রেখা কি হব লাগিব সমান হব লাগিব বা একে জোখৰ বা একে মাপৰ হব লাগিব আকো আমি যে সমদ্বিবাহু ক্ষেত্রলৈ আহিম তেতিয়া আমি দেখা পাম যে ইয়াত দুডাল বাহু সমান থাকিব কথাটো গম পাইছানে যদি এ বাহু ডালে এ বাহু ডালে সমান হৈ থাকে তেনেহলে আমি গম পাম যে ই কি হব এটা সমদ্বিবাহু দ্বিভুজত পরিণত হব সম মানে সমান দ্বি মানে দুই কথাটো গম পাইছানে এই দুইডাল বাহু কি হব লাগিব তেতিয়া তাৰ সমান হৈ থাকিব লাগিব আৰু সমান হৈ থকা লগে লগে এটো আমি তেতিয়া সমদ্বিবাহু বুলি কওঁ আকৌ তিনি নম্বৰ ভাগটো চাবা বিষম বাহু তাৰ মানে ইয়াৰ এ বি বি চি চি এ ইয়াৰ কোনো ডালৰ লগত কোনো ডাল সমান নহয় কথাটো গম পাইছানে এ বিৰ লগত বি চিও সমান নহয় বি চিৰ লগত চি এও সমান নহয় ইভাগে এ চিৰ লগত এটোও সমান নহয় তাৰ মানে ইয়াৰ কোনো এডাল বাহুৱে সমান নহয় যিকোনো মাপৰ হ'ব পাৰে এডাল ধৰিলে যথেষ্ট দীঘল হ'ব পাৰে তাতকৈ চুটি হ'ব পাৰে এনেকুৱা হ'ব পাৰে এই ত্ৰিভুজবিলাকক আমি কি বুলি ক'ম বিষম বাহু ত্ৰিভুজ বুলি ক'ম কথাটো ধৰি পাইছানে বা কাৰণে আমি এটা কথা গম পালোঁ যে ত্ৰিভুজ হিচাপে আমি বা ত্ৰিভুজৰ ভাগবিলাক বাহু হিচাপে যেতিয়া ভাগ কৰিম তেনেহ'লে আমি সমবাহু ত্ৰিভুজ পাম সমদ্বিবাহু ত্ৰিভুজ পাম আৰু বিষমবাহু ত্ৰিভুজ আমি পাম হ'লনে এতিয়া ইয়াৰ আকৌ দুই নম্বৰৰ ভাগ খুলি তোমালোকে যাবা দেখিছানে সেইটো ভাগ আমি কেনেকৈ কৰিম যে ইয়াক আমি কোন হিচাপে ভাগ কৰি পেলাম তাৰ মানে কোন হিচাপে কোন হিচাপে এটা ভাগ কৰিম হ'লনে এই কোন হিচাপে ভাগ কৰিলে আমি ইয়াতো আমি তিনিটা পাম তাৰ মানে এটা পাম সমকোণী সমকোণী ত্ৰিভুজ পাম তাৰপিছত কি পাম সূক্ষ্মকোণী সূক্ষ্মকোণী আৰু কি পাম এটা পাম আমি স্থূল কোণী হ'লনে এই তিনিটা ত্ৰিভুজ আমি কোণ হিচাপে পাম কাৰণে এটা সমকোণী ত্ৰিভুজ বুলি কোৱাৰ লগে লগে কি হ'ব যি ত্ৰিভুজৰ এটা কোণৰ মাপ 90 ডিগ্ৰী বা এক সমকোণ থাকিব কথাটো বুজি পাইছানে এক সমকোণ বুলি কোৱাৰ লগে লগে আমি কিমান পাম 90 ডিগ্ৰী আমি পাম তাৰ মানে ইয়াত এই কথাটো বুজা যাব যে জ্যামিতি বুলি ক'লে আমাৰ পৃথিৱীখনৰ লগত সম্পৰ্ক থাকে গতিকে এই এটা যেতিয়া আমি সমানে দুভাগ কৰিলোঁ তাৰপিছত আমি তাক চাৰি ভাগ কৰিলোঁ ইয়াক আমি কেইটা ভাগত ভাগ কৰিব পাৰিলোঁ সমানে চাৰিটা ভাগত ভাগ কৰিব পাৰিলোঁ ইয়াৰ প্ৰত্যেকটো কিমান থাকিব 90 ডিগ্ৰীকৈ থাকিব বুজি পাইছানে 90 ডিগ্ৰীকৈ থাকিব আৰু এই 90 ডিগ্ৰীটো আমি কি বুলি ক'ম সমকোণী বুলি ক'ম তাৰমানে সমানে আমি ইয়াক চাৰিটা ভাগত ভাগ কৰি পেলালোঁ প্ৰত্যেকতে 90 ডিগ্ৰী গতিকে যিটো কোণত যিটো ত্ৰিভুজত এটা আমি 90 ডিগ্ৰী হিচাপে কোণ পাম সেইটোকে আমি কি ত্ৰিভুজ বুলি ক'ম সমকোণী ত্ৰিভুজ বুলি ক'ম তাৰ আকৃতিটো কেনেকুৱা হ'ব এনেকুৱা হ'ব দেখিছানে তাৰমানে এ বি চি ইয়াত কি হ'ব এংগল বি ইকুৱেল 90 ডিগ্ৰী এই এংগলটো আগতে এবাৰ মই ক্লাছত তোমালোকক কৈছিলোঁ আমি কেনেদৰে লিখোঁ এতিয়া এংগলটো বিত আছে নহয় হয়নে বিত থকাৰ কাৰণে এ বি চি এইটো মাজত দিব লাগিব বুজি পালানে ইয়াত আমি পালোঁ 90 ডিগ্ৰী আৰু ইয়াৰ প্ৰতীকটো আমি ইয়াত দেখুৱালে কেনেদৰে দেখুৱাম এনেদৰে এটা চিন দি আমি তাক দেখুৱাম কথাটো গম পালা তাৰপিছত আহিব সূক্ষ্মকোণী তাৰ মানে যিকেইটা যিটো ত্ৰিভুজত
প্রত্যেকটো কোণ 90 ডিগ্রিতকে কম হ'ব লাগিব তাহলে 90 ডিগ্রিতকে যদি সৰু হৈ থাকে তেনেহলে কেবিলাক আমি কি বুলি কম এবিলাক আমি কি বুলি কম সূক্ষ্ম গণিত ত্রিভুজ বুলি কম কথাটো গম পাই জানে যিটো ত্রিভুজৰ কি হ'ব প্রত্যেকটো কোণ 90 ডিগ্রিতকে কম হ'ব সেটো আমি কি বুলি কম সূক্ষ্ম গণিত ত্রিভুজ বুলি কম সূক্ষ্ম মানে সৰু তাৰ পিছতে আহিব স্থূল গণিত স্থূল মানে কি ডাঙৰ যাৰ যিটো কোণৰ মাপ ইয়াত মই তোমালোকে এক্স এটা দেখুৱাই দিছিলো এই এক্সটোকে যদি মই ইয়াতো দেখুৱাওঁ যে এক্সটো যদি 90 ডিগ্রিতকৈ ডাঙৰ হয় তেনেহলে স্থূল গণিত তাৰমানে যিবিলাক ত্ৰিভুজত এটা কোণ 90 ডিগ্রিতকে বেছি থাকিব তাক আমি কি বুলি কম স্থূল গণিত বুলি কম এতিয়া তোমালোকে এই কোণটো ধৰি ললো এ বি সি ইয়াত আমি বি কোণৰ মানটো কিমান পাম 90 ডিগ্রিতকে ডাঙৰ পাম এইটো যদি তোমালোকে এনে চোৱা প্ৰায় 130 25 30 ভিতৰত এই কোণটো থাকিব দেই মই অনুমানত কৈছো কিন্তু 90 ডিগ্রি হলে এডাল কি হ'ব একদম এনেকে পোনে পোনে ইয়াত থাকিব লাগিব কথাটো বুলি পাইছানে এই কোণটো এই ত্ৰিভুজটো যিটো এটা স্থূল কোণ হোৱাৰ কাৰণে এই ত্ৰিভুজটোক আমি কেতিয়া কি বুলি কম স্থূল কোণ হিচাপে আমি কম এতিয়া তোমালোকে এটা কথা গম পালানে যে ত্ৰিভুজবিলাকক আমি কোণ হিচাপে আৰু বাহু হিচাপে আমি কেইটা ভাগ পাম টোটেল ছটা ভাগ পাম তাৰমানে কোণ হিচাপে আমি তিনিটা ভাগ পাম আৰু কি হ'ব বাহু হিচাপে আমি তিনিটা ভাগ পাম তাৰমানে এটা পালো সমবাহু এটা পালো আমি সমদ্বি বাহু আৰু এটা পালো আমি কি বিষম বাহু হ'লনে আকৌ আমি কোণ হিচাপে কি পাম এটা পাম সমকোণি ইটো পাম আমি সূক্ষ্মকোণি আৰু এটা পাম আমি কি গতিকে ত্ৰিভুজ আমি এনেদৰে কি পালো ভাগ হিচাপে আমি পালো এতিয়া মই ভাবিছো যে তোমালোকে নিশ্চয় এই ত্ৰিভুজবিলাকৰ সম্পৰ্কে কিছু কথা গম পালা আৰু এতিয়া চাবা এই যে মই যে অনুশীলনীলৈ আগবাঢ়িম তোমালোকে চাবা এতিয়া কি হৈছে ত্ৰিভুজবোৰৰ কোণবোৰৰ কোণমাপক যন্ত্ৰৰে যোগা আৰু যোগফল উলিওৱা তোমালোকে সদায় এটা কথা মনত ৰাখিবা যে ত্ৰিভুজৰ এইটো মই ত্ৰিভুজটো প্ৰতীক হিচাপে দেখুৱাইছোঁ এই ত্ৰিভুজৰ তিনিটা কোণৰ যোগফল তাৰমানে এ কোণ বি কোণ আৰু চি কোণ তাৰমানে কোণ এ প্লাছ কোণ বি প্লাছ কোণ চি ইয়াৰ মানটো সদায় 180 ডিগ্রি হয় 180 ডিগ্রিতকে যদি কেনেবাকে কম ওলাই তেনেহলে কি ত্ৰিভুজ হ'ব নোৱাৰে যদি কেনেবাকে বেছি ওলাই তেনেহলে কি আৰু ত্ৰিভুজ হ'ব নোৱাৰিব গতিকে তোমালোকে ইয়াতে জুখি মেলি চাবা চাই লৈ উলিয়াই পেলাব ত্ৰিভুজৰ আৰু এটা ধৰ্ম আছে এইটো কি তাৰমানে প্ৰথমটো আমি গম পালোঁ যে ত্ৰিভুজৰ তিনিওটা কোণৰ সমষ্টি 180 ডিগ্রি বা দুই সমকোণ এই 180 ডিগ্রি তো আমি কি বলি কব পাৰো দুই সমকোণ সমকোণত কিমান থাকে তোমালোকে জানা নহয় দুই সমকোণ তার মানে দুই পূৰণ 90 ডিগ্রি বুঝি পাইছানে ইয়াত দুই সমকোণ থাকিব তাৰ পিছত ত্ৰিভুজৰ আৰু এটা কথা কলে সেইটো হ'ল যে দুটা বাহুৰ মাপ কি হ'ব
তৃতীয় বাহুটোই ডাঙর বুঝি পাইছা নে আমি যদি এটা ত্রিভুজ কও এই ত্রিভুজটোকে যদি ধরা এইটো যদি মই এক নম্বর ধরে গেল দুই নম্বর ধরে গেল তিন নম্বর তাহলে এক যোগ দুই মানটো তিনিতকে ডাঙর হব এইটো ত্রিভুজৰ এটা বিশেষ ধর্ম এতিয়া তোমালোকে এই দুইটা নিশ্চয় কৰিব পাৰিবা এক আৰু দুই এটা তিনি নম্বৰটো তোমালোকক কি বুলি কৈছে চোৱা কাক দিবা কাক দিলেতো তোমালোকক মই ত্ৰিভুজৰ ভাগ দিলে দেখুৱাওঁতে কৈছিলোঁ সমবাহু ত্ৰিভুজ যি ত্ৰিভুজৰ আটাইকেইডাল বাহু আমাৰ তিনিওডাল বাহু যদি সমান হয় তেনেহ'লে সি সমবাহু ত্ৰিভুজ হ'ব আকৌ সমদ্বিবাহু ত্ৰিভুজ যাৰ দুডাল বাহু সমান হ'ব এইখিনি তোমালোকে চাই ল'বা বা কিতাপখন চাই ল'বা বা মই কোৱা কথাখিনি বা তোমালোকে বুজি পালা তাৰ পৰা তোমালোকে গম পাবা এতিয়া মই তোমালোকক চাৰি নম্বৰৰ এটা কৰি দিছোঁ তোমালোকে চাবা ইয়াত কি কৈছে যে ত্ৰিভুজ এ বি চিৰ হ'লনে ত্ৰিভুজ এ বি চিৰ কি বুলি কৈছে এংগুল এ মানটো দিছে ফৰ্টি ফাইভ ডিগ্ৰী এংগুল বিটো দিছে ছিক্সটি টু ডিগ্ৰী আৰু এতিয়া আমি কি নিৰ্ণয় কৰিব লাগে এংগুল চি টুৰ মান আমি উলিয়াব লাগে হ'লনে এতিয়া কি হ'ব অংকটো চাবা আমি জানো যে এইটো লিখিব পাৰা যে আমি জানো যে এনেকৈ দিলা নহয় আমি জানো যে বুলি দিয়াৰ পিছত তোমালোকে কি কৰিবা এংগুল এ প্লাছ এংগুল বি প্লাছ এংগুল চি ইকুৱেল টু 180 ডিগ্ৰী হ'লনে এতিয়া মানবিলাক বহুৱাই লোৱা ইয়াৰ মানটো কিমান দিছিলে আমাক 45 ডিগ্ৰী দিলে ইয়াৰ মানটো আমাক কিমান দিলে 62 ডিগ্ৰী দিলে আমি চি মানটো নিৰ্ণয় কৰিব লাগে মানে 180 ডিগ্ৰী হ'ল এতিয়া তোমালোকে কি কৰিবা এংগুল চি ইয়াক আগলৈ লৈ আহা প্লাছ পাঁচে দুয়ে সাত পাঁচে দুয়ে সাত চাৰি চাৰিয়ে ছয়ে দহ এশ সাত ডিগ্ৰী সমান এশ আশী ডিগ্ৰী এতিয়া কি কৰিবা এংগুল চি ইকুৱেল টু এংগুল চি তাৰমানে আমাৰ সীমাটো নিৰ্ণয় কৰিব লাগে সমান 180 ডিগ্ৰী মাইনাছ 107 ডিগ্ৰী এইটো আমি কিমান পাম দহৰ সাত গ'ল তিনি তাৰপিছত এইটো হ'ব সাত তাৰমানে 73 ডিগ্ৰী আমি এংগুল চি বা চি মানটো আমি কিমান পালোঁ 73 ডিগ্ৰী হয়নে তাৰ আকৌ চোৱা পাঁচে দুয়ে সাত ছয়ে চাৰিয়ে দহ হ'লনে তাৰপৰা এশ আশীয়ে দহৰ তাৰমানে ইয়ালৈ আহিলে দহৰ সাত গ'ল তিনি ই সাত হৈ যোৱাৰ কাৰণে শূন্য সাত হ'ল গম পালা নে একে একে শূন্য 73 ডিগ্ৰী আমি পালোঁ ইয়াৰ পিছৰকেইটা তোমালোকে এক্স ৱাই জেডলৈকে যিকেইটা দিয়া আছে তাক চাই চাই কৰি পেলাম এতিয়া মই তোমালোকক পাঁচ নম্বৰৰ এটা দেখাই দিম চাবা ইয়াত আমাক কি বুলি কৈছে যে প্ৰতিটো তিনিটাকে কোণ দিয়া আছে ত্ৰিভুজ গঠন হ'ব পাৰে নে নোৱাৰে বুজিছানে ত্ৰিভুজ গঠন হ'ব পাৰে নে নোৱাৰে ইয়াত প্ৰথমটো দিছে এক নম্বৰ অংকটো দিছে 50 ডিগ্ৰী তাৰপিছত দিলে 60 ডিগ্ৰী তাৰপিছত দিছে কিমান 70 ডিগ্ৰী এই তিনিটা কোনটা দিলে হ'লনে তাৰমানে আমি এটা কথা মানে যদি চাওঁ চাপ'জ এইটোকে যেনিবা মই ত্ৰিভুজ কৰি ল'লোঁ এনেই দেই মানে ধৰা ধৰি লোৱা ইয়াৰ মানটো বোলে 50 ডিগ্ৰী ইয়াৰ মানটো বোলে 60 ডিগ্ৰী ইয়াৰ মানটো 70 ডিগ্ৰী আমি ধৰি লৈছোঁ হ'লনে এতিয়া মই চাব লাগিব আমি এটা কথা গম পাইছোঁ
তেতিহুদর তিনিটা কোণৰ মাপৰ সমষ্টিটো কিমান আছিলে কিমান আছিলে 180 ডিগ্ৰী হয়নে এতিয়া মই এই তিনিটা কোণৰ মাপ যদি যোগ কৰলে যদি 180 ডিগ্ৰী হয় তাহলে 50 ডিগ্ৰী 60 ডিগ্ৰী আৰু 70 ডিগ্ৰী ইয়াত আমি যোগ কৰিলে যোগফলটো আমি কিমান পালো 0 13 13 আছে 18 তাহলে 180 ডিগ্ৰী গলে গতিকে ই এটা ত্ৰিভুজ গঠন কৰিব পাৰে বুজি পালানে ই এটা ত্ৰিভুজ গঠন কৰিব পাৰে এনেদৰে তোমালোকে বাকিকিটা চাই যাবা তাহলে বাকিকিটা যোগ কৰি যাবা যদি 180 ডিগ্ৰী পোৱা তেনেহলে জানিবা ই ত্ৰিভুজ গঠন কৰিব পাৰিব আৰু যদি কেনেবাকে 180 ডিগ্ৰী গঠন নহয় বা 180 ডিগ্ৰী যোগফল হিচাপে যদি তোমালোকে নুপুৱা তেনেহলে গম পাবা যে কি এটা ত্ৰিভুজ গঠন কৰিব মই ছাত্ৰ-ছাত্ৰীসকল মই আজি মাত্ৰ ইমানতে সামৰণি মাৰিছো পৰৱৰ্তী ক্লাছত বাকীখিনি আৰম্ভ কৰিম ধন্যবাদ